মই প্ৰথমতে ক'ব লাগিব সুৰজিত চক্ৰৱৰ্তী শ্ৰদ্ধা সুৰজিত চক্ৰৱৰ্তীক মই এখন হৰিচিঙা সত্ৰত লগ পাইছিলোঁ আৰু তেতে তেওঁ তাৰ পাছতে তেওঁ মোক ইয়াতে মাতিম বুলি কৈছিল আৰু আজি ইয়াতে মই উপস্থিত হৈছোঁ শ্ৰদ্ধেয়ং শ্ৰদ্ধেয় গণ্য মান্য ব্যক্তি আৰু মোৰ আইসকল সতীৰ্ধিকা তীৰ্থৰ মহিলাসকল আৰু জ্ঞানমান্য ব্যক্তিসকল আৰু ইয়াত উপস্থিত হয় ডাইচত উপস্থিত হয় মোৰ সত্ৰাধিকাৰ প্ৰভু লক্ষ্মীনাৰায়ণ অধিকাৰী আৰু হেম মিছেছ মণ্ডল আৰু ৰেখা চুলীয়া দেৱ আৰু মোৰ শ্ৰদ্ধাৰ শক্তিময় দাস দেৱক মই সেৱা জনালোঁ এতিয়া মোক আপোনালোকে ইয়াতে মাতি আনি প্ৰতি ৰাধিকা প্ৰতি ৰাধিকা শান্তি এজনী মহা পুণ্যভূমি ভাৰতবৰ্ষত যিমানবিলাক মহীয়সী নাৰীৰ জন্ম হৈ জন্ম হৈছে তাৰে ভিতৰত আমাৰ অসম পুণ্যভূমিত জন্ম জন্মগ্ৰহণ কৰা প্ৰতি ৰাধিকা এজনী মহা মহীয়সী নাৰী আছিল আৰু তেওঁৰ যি ঐশ্বৰিক তেওঁৰ যি ভক্তি আছিল আৰু ভগ আমাৰ সতী শ্ৰী শংকৰদেৱ গুৰুজনাই তেওঁক ৰাধিকা সতী নামে আখ্য সতীনাম দিছিল তেখেতৰ বহুত মহাপুৰুষ শংকৰদেৱে সেই সময়ত যি জাত পাত আ মানে অৰাজকতা আৰু জাত পাতৰ সৃষ্টি আছিল এই সতী ৰাধিকাৰ যোগেদি সেই জাতপাতের সৃষ্টি নষ্ট করেছিল আৰু এই প্রতিধিকার বাবে এক যুগন্তকারী পদক্ষেপ গ্রহণ করেছিল যেহেতু তেও এটা ইমান মাছ মারা পলহে পানি আনি এই টেম্বুয়ানি জানৰ পানী যেতিয়া বন্ধ কৰিব নোৱাৰিছিল তেতিয়া তেওঁ এপলপ পানী আনি তাত দেউতে যান বন্ধ হৈ গৈছিল আৰু সেয়ে তেওঁৰ সতীত্ব প্ৰমাণ হৈছিল আৰু তেওঁ যেন এজন এজনী ভক্তি মহিলা আছিল আৰু ঐশ্বৰিক শক্তি তেওঁৰ আছিল মহাপুৰুষ শংকৰদেৱে এইটো জানিছিল আৰু তেওঁৰ এই মহি মহান মহান কাৰ্যৰ কাৰণে আজি গোটেই ভাৰতবৰ্ষত আৰু আমাৰ এই আজি এই পশ্চিমবংগত তেওঁৰ এই আবিৰ্ভাৱ মহোৎসৱ পালন কৰিলে আৰু তেওঁৰ যি সতীৰ্থ তাক প্ৰমাণ কৰি দেখুৱালে আৰু মই এই বেছি নকওঁ মহাপুৰুষ শংকৰদেৱে তেওঁৰ যি ঐশ্বৰিক শক্তিৰে তেওঁক প্ৰমাণ কৰি দিছিল আৰু সমাজৰ যি দায়বদ্ধ যি জাত পাতৰ নিৰ্মূল কৰিছিল তাত তাৰ বাবে আজি মহা এই আমাৰ আজি নাৰীসকলেও উচ্চ স্থানত দিছিল আৰু সমমৰ্যাদা দিছিল পুৰুষৰ সমানে সমানে আজি আমাৰ নাৰী বহুত ওপৰত উঠি গৈছে আৰু তাক ক'ব লগা একো নাই নাৰীয়ে বহুতখিনি কৰিছে পাই পাইলটৰ পৰা আৰু আৰু বহুত হৈছে মই ইয়াৰ এইবিলাক মগক বেছি দীঘলীয়া হ'ব আৰু এতিয়া আপোনালোকে যি মহান সতীগৰাকীক বতাহ মোক দিলে মই এই ইমান উপযুক্ত নহওঁ মই এজনী সাধাৰণ মহিলা গতিকে আপোনালোকৰ উপ আপোনালোকৰ মহান শ্ৰদ্ধাৰে দিয়া আন্তৰিকতাৰে দিয়া এই বঁটা মই গ্ৰহণ কৰিছোঁ আৰু তাৰ কাৰণে মই আপোনালোকক কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আৰু এটা মহাপুৰুষৰ নামঘৰ ঘোষাৰে মই মোৰ বক্তব্য সামৰিম বুলি ভাবিছোঁ সশস্ত্ৰস্ত্ৰতি অপৰাধ কৰময়ী মহ জন আমি প্ৰভু জগবাস আকে মানি জগবাসমিয়ক শ্ৰী মধুধন राम खमियोंक श्री मधुबून कृष्ण कृष्ण